জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীৰ এটা নতুন খবৰৰ সৈতে মই ঋষি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড অগ্নিৰ আন এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত আমি আপোনালোকক দেখুৱাম নিশিতা গোস্বামীৰ আহিবলগীয়া এটা নতুন গানৰ বিষয়ে। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো অকণমানো স্কিপ নকৰি শেষলৈকে চাই থাকিব, আৰু যিসকল আমাৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰে, আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি দিব বুলি আমি আশা কৰিলোঁ। তুমিতো নাজানা নামৰ এইটো নতুন গানত আমি উপভোগ কৰিব পাৰিম জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীৰ বলিষ্ঠ অভিনয়, আৰু তাৰে প্ৰথমটো ট্ৰেইলাৰ আমি প্ৰথমবাৰৰ বাবে ইউটিউব চেনেলত লৈ আহিছোঁ বন্ধু বান্ধৱীসকল কেৱল আপোনালোকৰ বাবে উপভোগ কৰক। বুকুতে দিওনে প্ৰমাণ তুমি নাই কোনো নাই সকলো মিছা তুমি শিকালা। এই গানটো কেতিয়া আৰু ক'ত ৰিলিজ দিব সবিশেষ খবৰ আমি আগন্তুক ভিডিঅ'সমূহত আপোনালোকলৈ আনিবলৈ চেষ্টা কৰিম। আজিৰ ভিডিঅ'টো ইমানতে অন্ত পৰিল। অতি সোনকালে নতুন নতুন খবৰৰ সৈতে আপোনালোকৰ মাজলৈ পুনৰ আহি আছোঁ। টিল দেন, সায়োনাৰা।